শেহতীয়াকৈ কৈ দিহিংপাতকাই বৰ্ষাৰণ্যত কয়লাৰ মুক্ত খননৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰস্তাৱ আগবঢ়োৱাৰ বিষয়টোক লৈ সংবাদ মাধ্যমৰ লগতে বিভিন্ন মহলত সৰব চৰ্চা চলি থকাৰ সময়তে আজি কয়লাৰ মুক্ত খননৰ ক্ষেত্ৰভিত্তি পৰিদৰ্শন কৰিবলৈ মাৰ্ঘেৰী তাৰ সমষ্টিৰ লেখাপানীৰ চালেকীত উপস্থিত হলহি অসমৰ বিৰোধী দলৰ উপদলপতি তথা নগাঁৱৰ বিধানসভা সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইনৰ লগতে এটা সজাতি দল। খুব ভাল কৰিলে, নহলে আজাতে গুচি গলে বেয়া হলে। তুমি ৰাইট, সুশান্তই ক'লে নহব নহয়, তুমি সুশান্তৰ সব কথা নুশুনিবি। তেওঁ নিজৰ চিডুল আছে, সেইটো মিলাবৰ কাৰণে কামো দিয়ে। চালেকি এলিফেণ্ট ৰিজাৰ্ভ ফৰেষ্ট বুলি যিহেতু আছে, কোনফালৰ পৰা কৰিব সেই কথাটো একেই ক্লিয়াৰ দলটোৱে দিহিংপাতকাই বৰ্ষাৰণ্য কয়লাৰ মুক্ত খননৰ তীব্ৰ বিৰোধিতা কৰাৰ লগতে অসম চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰে। ইয়াৰ উপৰি মাৰ্ঘেৰিতা সমষ্টিৰ নামদাং, নামটক আৰাধৰা, লিডুৰ টিকক লালপাহাৰ, পাহাৰপুৰ আদি অঞ্চলসমূহত চলি থকা অবৈধ চোৰাং কয়লাৰ বেহা বিৰুদ্ধেও সৰব হৈ পৰে। কোনো ধৰণৰ পাতকাই বৰ্ষাৰণ্যৰ লগতে কয়লাৰ মুক্ত খনন কৰিবলৈ দিয়া নহ'ব বুলিও মন্তব্য আগবঢ়ায়। চালেকি হ'ল দিহিংপাতকাই এলিফেণ্ট ৰিজাৰ্ভৰ অন্তৰ্গত ৰিজাৰ্ভ, আৰু আমি আছোঁ দিহিংপাতকাই ৱাইল্ড লাইফ চেঞ্চুৰী। দিহিংপাতকাই ৱাইল্ড লাইফ চেঞ্চুৰী আৰু দিহিংপাতকাই এলিফেণ্ট ৰিজাৰ্ভ 2004 চনৰ পৰা এইখিনি হোৱাৰ পিছত ই সংৰক্ষিত এলেকা হিচাপে চিহ্নিত হৈছে। সেই ঠাইত এতিয়া নতুনকৈ চৰকাৰে, বিশেষকৈ ৰাজ্য চৰকাৰে তেওঁলোকৰ সভাত, ঠিক মই ডেটটো আপোনালোকক কৈছিলোঁৱেই, তেওঁলোকৰ সভাত 20/9/2016 তেওঁলোকে এই চালেকি অঞ্চলত অ'পেন মাইনিং কৰাৰ কাৰণে পাৰ্মিশ্যন দিছে। সেইটো ক্ষেত্ৰতে বিভিন্ন ক্ষেত্ৰত আপোনাৰ সকলোৰে আপত্তি আহিছে, আৰু আমাৰ সেইকাৰণে প্ৰদেশ কংগ্ৰেছে আমাক এখন কমিটি কৰি ইয়ালৈ পঠিয়াইছে যে আচলতে কি হৈছে সেই কথাখিনি চাবৰ বাবে। আমি চৰকাৰক কৈছোঁ যে আপোনালোকে লিখিতভাৱে এটা কৈছে আৰু প্ৰেছ কনফাৰেঞ্চত এটা কথা কৈছে। আপোনালোকৰ সভাত, ৱাইল্ড লাইফ বৰ্ডৰ সভাত, মুখ্যমন্ত্ৰী ডাঙৰে অধ্যক্ষতাত হোৱা সভাত এইখিনিত মাইনিং হ'ব লাগে বুলি আপোনালোকে পঠিয়াইছে। হয়, আমি কেৱল সমালোচনাৰ ক্ষেত্ৰত সমালোচনা কৰিব খোজা নাই, আমি ইয়াত আহি পেলাই এতিয়া এই ঠাইত খনন কাৰ্য দেখা নাই, কিন্তু ভয় হৈছে যে আপোনালোকে যিহেতু কাগজে পত্ৰে এইখিনি পাৰ্মিশ্যন দি থৈছে, পিছত আকৌ আপোনালোকে ইয়াত খনন কাৰ্য কৰে নেকি? যদি নকৰে, আপোনালোকে যিটো পাৰ্মিশ্যন দিছিল সেইটো কাগজে কলমে আপোনালোকে নাকচ কৰক, আকৌ ৱাইল্ড লাইফ মিটিং বহক, বহি পেলাই আপোনালোকে এইখিনি নাকচ কৰক। সেইটোৱে আমাৰ প্ৰধান কথা। আৰু লগতে আমাৰ যিখিনি ইয়াত ইলিগেল মাইনিং হৈ আছে, সেই ইলিগেল মাইনিঙৰ ক্ষেত্ৰতহে আমাৰ ক'বলগীয়া আছে। যিখিনি আমাৰ কোল ইণ্ডিয়াই লিগেলি কৰি আছে সেইখিনি আমাৰ ক'বলগীয়া একো নাই। যিখিনি কোল ইণ্ডিয়াই কৰাৰ ফলত ইয়াৰ স্থানীয় ৰাইজে সৰু সৰু এটা মোনা লৈ পেলাই তাত কোল ইণ্ডিয়াই কৰা অৱশিষ্ট কয়লাখিনি তাত সোমোৱাই বিক্ৰী কৰিছে, সেইখিনিত আমাৰ ক'বলগীয়া একো নাই। কিন্তু তাত ইলিগেল মাইনিং যিখিনি হৈ আছে, শ শ ট্ৰাকেৰে যিবিলাক আপোনাৰ লৈ গৈ আছে, সৰু সৰু আমাৰ এইবিলাক গাড়ীৰে লৈ গৈ আছে, সেইবিলাকৰ ওপৰতে আমি কনচাৰ্ণ। আৰু এইখিনি ক্ষেত্ৰত কি হৈছে নহৈছে ইয়াতে আপোনাৰ ডাইৰেক্টৰ অফ জিঅ'লজি আৰু মাইনিং আছামে তেওঁলোকে আপোনাৰ এখন এজাহাৰ দিছে। সেই এজাহাৰবিলাকৰ কি হ'ল, এই কথাবিলাক অতি গুৰুত্ব সহকাৰে লৈ ইয়াৰ বিৰুদ্ধে এজন চিটিং হাইকোৰ্টৰ জাজেৰে তদন্ত কৰিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ কৰিছোঁ, আৰু আমাৰ গোটেই প্ৰতিবেদনটো আমি প্ৰদেশ কংগ্ৰেছৰ তেওঁলোকে প্ৰপ'জেলটো দিছে। প্ৰপ'জেলটো দিয়াৰ পিছত আমাৰ ষ্টেটত এখন বৰ্ড আছে আৰু এখন নেশ্যনেল বৰ্ড আছে, তেওঁলোকে তাত এই কথাখিনি কনভিন্স কৰক যে এইখিনি হয়নে আচলতে নহয়। কাৰণ তেওঁলোকে কৰা কাৰ্যৰ লগত যদি জৈৱ বৈচিত্ৰ ইমান দিনৰ যদি ৰেইন ফৰেষ্টখনৰ আপোনাৰ অনিষ্ট হয়, সেইখিনি কথা তেওঁলোকে দায়িত্ব ল'বনে নলয়, সেই কথাখিনি ভালে ক্লিয়াৰ কৰি দিয়ক। কাৰণ তেওঁলোকে সেইখিনি ক্লিয়াৰ কৰা নাই নহয়, আমি তেওঁলোকক যিখিনি লিগেলি পাৰ্মিশ্যন দিছে সেইখিনি উদ্যোগটো জীয়াই থাকক, কিন্তু আমি কৈছোঁ যে যিখিনিৰ কাৰণে জৈৱ বৈচিত্ৰ অনিষ্ট হয় সেইখিনিক কৰাটোতে আমি আপত্তি। সেইখিনিয়ে আমাৰ কথা। এতিয়াই আমাৰ কিবা এটা কয় কথাটো ডাইভাৰ্ট কৰা এইটো এটা পলিচি।
ডাইভার্সনের কথাখিন আমি যদি সেইখিন কথা আপনার উত্তরটা দিও গোটেখিন কথা বাদ দিয়ে সেইখিন হবগ সেইখিন এটা সরকার যদি হয়েছিল ব্যবস্থা গ্রহণ করব সেইখিন তো কোনো হাত ভরি বাঁধি থাক ডাইভার্ট কর আমি এটা সেই কথাখিন উত্তর দিয়ার লগে আসল যে ইস্যু সেই কথাটা তল পেলায় ইফেলে বেলেগ কথালে লো যাব খুঁজছে যে আমার দিনত যদি কিনা হয়েছিল সেইখিন ব্যবস্থা গ্রহণ করার দায়িত্ব তেওঁলোকৰ এটা গোটেই কথাটো এতিয়া হয়েছে না নাই সেই কথাখিনি ক্লিয়ার করব এতিয়া হয়েছে না নাই এই যে আপনার যা ছবি দিছে সেইবিল অসত্য সেইবিল কংগ্রেসের দিনের ছবি কই দিলে হল এইখানে রেড হলর মাইনিং যে হয়ে আছে এইখানে এতিয়ার দিনের নহয় এইখানে যেখিন আপনার গাড়ি আহি আছে গাড়িবিল আছে সেইবিল কার দিনের সেইখানে যদি আপনার কই দিয়ে এইবিল যা অবৈধভাবে হয়ে আছে সেইবিল কার দিনের সেইখানে কলে হল এই যে যা আপনার এসকেলেটর দিয়ে করে আছে সেইবিল কার দিনের এইবিল যে আপনার গাড়িবিল আছে সেইবিল কার দিনের মানে যে ভিডিও দেখালো সেইবিল কার দিনের এই যে আপনার যে এজন বিধায়কে যে আজি কেদিমানের আগত যে আপনার রাতে যে আপনার যে ফেসবুকত দিলে সেইটা কার দিনের এইকটাতো উত্তর দিব লাগবে ন লোকর গাত বিয়াত গিয়ে প্রথমে মানে যে কথা রাইজক কৈছিল সেইখানে কথা উত্তর দিব লাগে আমি ভাবিব পাৰোঁ নেকি বা ৰাইজ আশ্বস্ত হ'ব পাৰে নেকি যে যদি 2021ত ৰাইজে সিদ্ধান্ত ল'ব আজি আপোনালোকৰ ইয়াত দায়িত্ব সহকাৰে কৈছোঁ কোনো ধৰণৰ ইলিগেল মাইনিং আমি হ'বলৈ নিদিওঁ জৈৱ বৈচিত্ৰ কোনো ধৰণৰ অসুবিধা হ'বলৈ আমি নিদিওঁ লগতে আমাৰ ইয়াৰ লোকেল যিবিলাক মানুহ আছে যিসকলে মোনাটো লৈ লগতে এইটো কৈছোঁ যে অল ইণ্ডিয়াৰ 2 একৰ অফিচাৰৰ আপনার এইবিল ইনভলভমেন্টর কারণে গোটেই কল ইন্ডিয়াটা বেয়া নহয় কল ইন্ডিয়ার লিগেল যাবিলাকখনন সেইবিল আমি পক্ষপাতি কারণ সেইবিল জড়িয়ে ইয়ার লোকেল মানুষ বহুত চলি আছে সেইখানে চলি থাকবে কিন্তু ইলিগেলবিল আমি বন্ধ আজি পাটকাই পাহাড় ভ্রমণ কার্যসূচীত রকিবুল হুসেনের লগত সুশান্ত বরগোহাই প্রাক্তন কংগ্রেসী মন্ত্রী প্রণদীপ ফুকনের লগতে বহু কেগুলি কংগ্রেসের জ্যেষ্ঠ কর্মী উপস্থিত থাকে আমি যদিও যাওয়া নাই ইতিমধ্যে আমি মিডিয়ার যোগেদি সকলখিন গম পাইছো আজির তারিখত ভারতবর্ষের মানুষের পৃথিবীর মানুষ একটা বিষয়ের উপর ধরি কনসার্ন যে আমি জৈব বৈচিত্র আমি সংরক্ষণ করি নহলে আজি প্রদূষণের আরম্ভ করে আজি করোনা ভাইরাস বিভিন্ন ধরনের বেমারে যে আমার পৃথিবী গ্রাস করেছে ব্যালেন্স নাইকিয়া করেছে আর সেই কারণে এইবিল কথা নতুনকৈ ভাবিবর হয়তো সময় বহুত দেরিয়ে হয়ে গেল তেনেস্থলত এতিয়া আকৌ সরকারে একটা নতুন সিদ্ধান্ত লৈছে যে নতুনকৈ খনন কার্য আরম্ভ করব বিচাৰিছে তাত আমি অত্যন্ত দুঃখ পাইছো আর সেই কারণে আমি আমার সজাগতা দেখাব বিচাৰিছো যে তেনেকুৱা অবৈধ কামবিল বন্ধ করব সরকারে ইতিমধ্যে যিটো প্রপোজাল তেওঁলোকে দিছিল সেই প্রপোজালটি ইমিডিয়েটলি তেওঁলোকে স্টপ করব ঠাই দিব আর সেইটো নোঠালেকে কিন্তু আমি কেতিয়াও ক্ষান্ত নাথাকিম আমি এবারে নহয় বারে বারে আহিম আর ইয়ার বিরোধিতা আমি তীব্রভাবে করিম লাগিছিল সেই সময়ত কিয় এক্সটেন্ড করা নহল সেইটো পর্যায়ক্রমে হয়তো কেতিয়াবা দেরি হয় কিন্তু পিছত হলে এক্সটেন্ড সেইটো কেবল স্টেট গভর্নমেন্টের বিষয় নহয় এটা জোনের বিষয় সেইটো সেই জোনটো এটা সিদ্ধান্ত লোক জাগুণৰ প্ৰাচীমান্তৰ চেতিয়া ৰিপোর্ট অসম টুডে।